ছাত্রিক অহালিন প্রস্তাব পুনর বিতর্কত মহাবিদ্যালয়ের প্রবক্তা ভাইরাল শিক্ষাগুরুর অহালিন প্রস্তাবর ফোন রেকর্ডিং আমি তো মিসে বয়ফ্রেন্ড আছে ইউ ক্যান বিকাম এ মডেল গুড মডেল এবার আই এম লস অফ মানি বোকাখাটৰ চি এন বি মহাবিদ্যালয়ৰ এগৰাকী প্ৰবক্তাই ছাত্ৰীক অশালীন প্ৰস্তাৱ দিয়াৰ ঘটনাৰ উত্তেজনা মাৰ নৌজাওঁতেই পোহৰলৈ আহিছে ৰাজ্যৰ আন এজন প্ৰবক্তাৰ অনুৰূপ কান্ত এইবাৰ ছাত্ৰীক অশালীন প্ৰস্তাৱ দি গুৰু শিষ্যৰ সম্পৰ্কত কালিমা সানিলে গোসাঁইগাঁও মহাবিদ্যালয়ৰ প্ৰবক্তাই মহাবিদ্যালয়খনৰ ইংৰাজী বিভাগৰ জয়নাল আবেদিন নামৰ এই প্ৰবক্তাজনৰ বিৰুদ্ধে উঠিছে ছাত্ৰীক অশালীন প্ৰস্তাৱ দিয়াৰ অভিযোগ এইখন কলেজৰে অধ্যাপক জয়নাল আবেদিন ইংৰাজী বিভাগৰ অধ্যাপক আপোনালোকে জানে যোৱাকালি তাৰ এটা অডিঅ' মেছেজ এটা ভাইৰেল হৈছে সেই অডিঅ' মেছেজটোত আছিল যে তাৰেই মানে শিক্ষয়িত্ৰী এটা ছাত্ৰীক এজনী ছাত্ৰীক সি মানে অশ্লীল মন্তব্য কৰিছে আৰু ছাত্ৰীজনীক মানে বহুত বেয়া বেয়া ধৰণৰ প্ৰস্তাৱ দিছে মহাবিদ্যালয়খনৰে স্নাতক প্ৰথম বৰ্ষৰ এগৰাকী ছাত্ৰীক প্ৰবক্তাজনে শনিবাৰে নিশা ফোনযোগে দিছিল অশ্লীল প্ৰস্তাৱ পৰৱৰ্তী সময়ত ছাত্ৰীগৰাকীয়ে সেই কথা পৰিয়াল তথা সহপাঠীক অৱগত কৰাৰ পাছতেই ভাইৰেল হৈ পৰে ফোন ৰেকৰ্ডিং মহাবিদ্যালয়খনৰ প্ৰবক্তাৰ এই কাণ্ড ভাইৰেল হোৱাৰ লগে লগেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোসাঁইগাঁও চহৰত খালি এইটোৱেই ঘটনা নহয় বিভিন্ন ছাত্ৰীসকলক অশ্লীল মন্তব্য কৰি থাকে আৰু সদায় অশ্লীল ইংগিত দি থাকে তেখেতৰ লগত যদি পিকনিকত যাব নোৱাৰে কোনো ছাত্ৰীয়ে তেখেতৰ বোলে যিটো মাৰ্ক সেই মাৰ্কটো বোলে সি কৰ্তন কৰে অতি সোনকালে তাক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁ শিক্ষকৰ নামত এজন কলংক তেওঁ যাতে কোনো শিক্ষকতা কৰিব নোৱাৰে তাৰ এটা ব্যৱস্থা ল'ব লাগে জয়নাল আবেদিনৰ এই কুকৰ্মৰ পাছতেই আছুকে ধৰি কেইবাটাও সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে গোসাঁইগাঁও মহাবিদ্যালয়ৰ সন্মুখত লম্পট প্ৰবক্তাজনক চাকৰিৰ পৰা বহিষ্কাৰৰ দাবীৰে একাংশ দল সংগঠনে উত্তাল কৰি তোলে পৰিৱেশ জয়নাল আবেদিন তেওঁক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে কাৰাগাৰ কৰিব লাগে দ্বিতীয় আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী দেৱ তেওঁক অনুৰোধ জনাইছোঁ তেওঁক চাকৰি পৰা অব্যাহতি দিব লাগে তাৰ এইটো নতুন ঘটনা নহয় সি ছয়মাহ আগতে এনেকৈ কৰিছিল আমাৰ কলেজৰ কৰ্তৃপক্ষ গম পায় তাক দুইমাহৰ কাৰণে ছাছপেণ্ড কৰা হৈছিল এইবিলাক কথা গুপ্ত আছিল আজি চব ক্লিয়াৰ হ'ল আমি বহুতে বহুত ছোৱালীও আছে তেওঁক ছেক্সুৱেল হেৰাছমেণ্ট মাজে মাজে ফোনৰ যোগে কৰি থাকে এই কামৰূপ জয়নাল আবেদিন তেওঁক তেওঁক অতি সোনকালে কাৰ্যত্ব কৰক আমাৰ এছ পি মহোদয় আৰু আমাৰ ডি চি বাইদেউ অনুৰোধ জনাইছোঁ ফেঙ্গুলি ফেডাৰেশ্যনৰ পৰা তেওঁক অতি সোনকালে কাৰ্যত্ব কৰিব লাগে উচিত শাস্তি দিব লাগে গোসাঁইগাঁৱৰ পৰা উৎপল দে ৰিপৰ্ট এন টি টুৱেণ্টি ফ'ৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।